ৰাতিপুৱা আজি এনেকুৱা এজাক বৰষুণ দিলে, ৰেইনকোট পিন্ধি কাম কৰিবলগীয়া আছে, উপায় নাই, বাৰিষাৰ বতৰ, বৰষুণটো দিবই। নমস্কাৰ বন্ধুসকল, মই বকুল আৰু মই আজি এটা চলাৰ ছিষ্টেম ইনষ্টল কৰোঁতে কি বস্তু ইনষ্টল কৰিবলগীয়া হয় আৰু মই ইয়াত কি বস্তু ইনষ্টল কৰিছোঁ দুটামান দেখুৱাবলৈ মই চেষ্টা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে সম্পূৰ্ণ চাই থাকিব। আৰু মোৰ লগত আছে দুজন ভাইটি, ইফালে শুভম আৰু ইফালে নিকুঞ্জ, দুজনে পাইপিঙৰ কাম কৰি আছে। ইয়াত যিটো ৱেৰিং আছে, ৱেৰিংখিনি পাইপিং কৰি আছে। আৰু ছিষ্টেমত এটা ACDB বক্স, সেইটো বক্সটো দেখিছে, ACDB বক্স দিয়া হৈছে, যিটো তাত গ্ৰিড কানেকশ্যনৰ ইনপুট হ'ব আৰু তাৰ পৰা আউটপুট হ'ব। আৰু ইফালে এইটো ACDB বক্স দিয়া হৈছে, এইটো চলাৰৰ কাৰণে দিয়া হৈছে। চলাৰৰ পৰা ইয়াত ইনপুট হ'ব আৰু ইয়াৰ পৰা আউটপুট হৈ যাব, ইয়াৰ পৰা আউটপুট হৈ পেলাই ইনভাৰ্টাৰত গুচি যাব। আৰু এইটো ACDB বক্সটো ছেফটি ডিভাইচ এটা, এইটো চলাৰ ছিষ্টেমত দিয়া হয়। ACDB বক্সটো ইয়াত আপোনাৰ ফিউজ থাকিব, ফিউজ থাকে আৰু DCMCB থাকে, লগতে SPD থাকে, যিটো চাৰ্জ প্ৰটেকশ্যন ডিভাইচ। এইটো ছেফটি ডিভাইচ লগাব লাগে, এইটো চলাৰ যেতিয়া ইনষ্টল কৰা হয় আমাৰ ACDB বক্সটো দিয়া হয়। আৰু এইটো ACDB বক্স, ইয়াত আপোনাৰ ৱেৰখিনি টানি থোৱা হৈছে ইফালে গ্ৰিড কানেকশ্যনৰ কাৰণে, যিটো চৰকাৰী কাৰণে ইয়াত ইনপুট হ'ব। আৰু তাৰ কাৰণে আমি ৰেড আৰু ব্লেক আৰু গ্ৰীণ ৱেৰ, গ্ৰীণ যিডাল দেখিছে এইডাল আৰ্থিঙৰ কাৰণে ব্যৱহাৰ কৰিছোঁ। আৰু এইটো চাইডে এটা বাল্ব দিয়া হৈছে, ছিংগল বাল্ব এটা ছিষ্টেমত। আৰু ইফালে SS কম্বাইনটো দেখিছে, সেইটো তাৰ পৰা ছাপ্লাই ল'ব, তাৰ পৰা ইনপুট লোৱা হ'ব, ছাপ্লাই হ'ব তাৰ পৰা কাৰেণ্ট। আৰু ছিষ্টেমত আমাৰ ইয়াত দুটা বেটেৰী দিয়া হৈছে, 12 ভল্টৰ দুটা বেটেৰী আৰু 200 Hৰ বেটেৰী ইয়াত দুটা দিয়া হৈছে। আৰু দুটা ইয়াত চিৰিজ কানেকশ্যন কৰা হ'ব। আৰু যিটো আমাৰ ইয়াত ছিষ্টেমত ইনভাৰ্টাৰ আছে, ইনভাৰ্টাৰটো আমাৰ 24 ভল্টৰ, সেইকাৰণে 12 ভল্ট দুটা বেটেৰী দিয়া হৈছে। তাত চিৰিজ কানেকশ্যন তেতিয়া হ'ব, ভল্টেজটো বাঢ়ি যাব, 24 ভল্ট হৈ যাব, তাত 12 চিৰিজ কানেকশ্যন কৰা হ'ব। আৰু আজি বহুত গৰম, গেঞ্জি পিন্ধি কাম কৰি আছোঁ। গৰম মানে ৰাতিপুৱাৰ ভাগত বৰষুণ দিছিলে, তাৰপিছত ৰ'দ দিছে, ৰ'দটো বহুত টানকৈ দিছে, তাৰপিছত একদম চলা খুলিবলগীয়া হ'ল গৰমত। আৰু বৰ্তমান এতিয়া কাম সম্পূৰ্ণ হৈছে, পাইপিঙৰ কামখিনি। আৰু ইয়াত ওৱান ৱে ছুইচ এটা দিয়া হৈছে, এটা বাল্ব আছে ইয়াত, এই বাল্বৰ কাৰণে ওৱান ৱে ছুইচ এটা দিয়া হৈছে। আৰু এনেকৈ পাইপিংখিনি ধুনীয়াকৈ কৰি দিয়া হৈছে ইফালে। আৰু তলত এইটো ছাৰ্ভিচৰ কাৰণে, মানে ইয়াৰ পৰা পাৱাৰ ছাপ্লাই হ'ব, ছাপ্লাইৰ কাৰণে এইটো SS কম্বাইন এটা দিয়া হৈছে। ইয়াৰ পৰা কাৰেণ্টটোত তেওঁলোকে ইনপুট ল'ব, যিবিলাক ইকুইপমেণ্ট থাকিব। আৰু এইকেইটা বেটেৰী এনেকৈ বহুৱাই দিয়া হৈছে ট্ৰলিত, ইয়াৰ ট্ৰলি এখন দিয়া হৈছে। আৰু ইয়াতো SS কম্বাইন বক্স এটা দিয়া হৈছে, এইটো গ্ৰিড কানেকশ্যন ইনপুট ইয়াত হৈছে, মানে গ্ৰিড কানেকশ্যন আহিছে ইয়াত, যিটো ইনভাৰ্টাৰ ইনপুট ল'ব ইয়াৰ পৰা ছাপ্লাই। আৰু ইফালে চলাৰ কাৰণে আৰ্থিঙৰ ৱেৰ লৈ যোৱা হৈছে পাইপিং কৰি এনেকৈ। আৰু চলাৰ দুখন আমাৰ টিঙৰ ওপৰত ইনষ্টল কৰি দিয়া হৈছে, দুখন চলাৰ পেনেল। আৰু যি দুখন চলাৰ পেনেল আছে, এখন আপোনাৰ 335 ৱাটৰ, তেনেকুৱা দুখন চলাৰ পেনেল। আৰু ইয়াত পেৰেলেল কানেকশ্যন কৰি দিয়া হৈছে দুখন চলাৰ পেনেল। আৰু যি দুখন চলাৰ পেনেল আছে 24 ভল্টৰ হয় দুখনো। গতিকে বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, আৰু লগতে লাইক এটা কৰিব নাপাহৰিব। আৰু এনেকুৱা যিকোনো টেকনিকেল নলেজ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।